খেলুৱৈ ৰূপত বেবেজিয়াৰ গৃহিণী। বেবেজিয়া খেলপথাৰত দেখুৱালে শক্তি প্ৰদৰ্শন। নগাঁও জিলাৰ বেবেজিয়াৰ জামুগুৰিৰ খেলপথাৰত এদল মহিলা হাই উৰুমি হৰ্ষোল্লাসত মুখৰিত খেলপথাৰ প্ৰাংগণ। দুই মহিলা দল নামি পৰিল খেলপথাৰত, চাদৰ মেখেলা পিন্ধিয়ে গাঁৱৰ মহিলাসকল নামি পৰিল কাবাডী খেলত। চাৰি বেৰৰ মাজত সোমাই থকা গৃহিণীয়ে খেলপথাৰত প্ৰদৰ্শন কৰিলে নিজৰ শক্তি। জামুগুৰি যুৱ মঞ্চৰ উদ্যোগত অনুষ্ঠিত কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱ উপলক্ষে অনুষ্ঠিত খেল ধেমালি কাৰ্যসূচী অনুসৰি আয়োজিত কাবাডী প্ৰতিযোগিতাত অংশ লৈ উৎসাহী হৈ পৰে অঞ্চলটোৰ মহিলাসকল। লগতে উপস্থিত দৰ্শকৰ হৰ্ষোল্লাসে অধিক উৎসাহী কৰি তুলিলে খেলুৱৈ মহিলাসকলক। বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, নিউজ 18, অসম নৰ্থ ইষ্ট।